নমস্কাৰ আজি আমি সূৰ্য নমস্কাৰ কৰিব গৈ আছোঁ তো সূৰ্য নমস্কাৰ সাধাৰণতে 8 বা 10 বছৰৰ ওপৰৰ সকলো ব্যক্তিয়ে কৰিব পাৰে আৰু সাধাৰণতে ৰাতিপুৱা সময়ত প্ৰাতঃকৰ্ম কৰি খালী পেটত এই অভ্যাস কৰিলে ভাল হয় আৰু দিনৰ অন্য সময়ত কৰিলেও খাদ্য খোৱাৰ পৰা মোটামুটি 3-3.5 ঘণ্টাৰ পিছতহে এই অভ্যাস কৰিব লাগে তো সূৰ্য নমস্কাৰ আমাৰ কি হয় এক পূৰ্ণাংগ ব্যায়াম হয় ই শৰীৰৰ সকলো অংগ প্ৰত্যংগবোৰ বলিষ্ঠ কৰি ৰাখে আমাৰ ইমিউনিটি পাৱাৰ ষ্ট্ৰং কৰি ৰাখে আৰু এই অভ্যাসৰ দ্বাৰা আমাৰ দেহৰ আভ্যন্তৰীণ অংগসমূহ সুস্থ সবল হয় আৰু ৰাজহাড় নমনীয় হয় তেজ চলাচল ঠিকমতে হয় তো আমি সদায় সূৰ্য নমস্কাৰ কমেও 10-12 বাৰ প্ৰেক্টিছ কৰিব লাগে আৰু সূৰ্য নমস্কাৰ কৰিব নালাগে কোনে আপোনাৰ শৰীৰ দুৰ্বল থাকিলে কৰিব নালাগে তো উচ্চ ৰক্তচাপ ব্যক্তিসকলে কৰিব নালাগে হৃদৰোগ থাকিলে কৰিব নালাগে এজমা তাৰপিছত আপোনাৰ কঁকালৰ বিষ স্লিপ ডিস্ক আপোনাৰ অস্ত্ৰোপচাৰ আৰু মহিলাসকলৰ ক্ষেত্ৰত ঋতুকালৰ সময়ত কৰিব নালাগে আৰু গৰ্ভৰ অৱস্থাত কৰিব নালাগে